Hey, my dear student, I welcome you all to this amazing lecture of the Partition of Bengal and Swadeshi Movement. These are the class and boards for your examination, and I am Avijit, your social science mentor. So today we have completed the chapter which name was Partition of Bangla and Swadeshi Movement. So this lecture one is for only for English medium student. If you are an English medium student in the Assam boards, you can easily watch this video till end. This is a one-shot series in which series we completed this series in Hindi English type. মানে আমি এই ভিডিওটিত গুটেইখিনি ইংলিশ মিডিয়ামৰ কাৰণে কভাৰ কৰিম আৰু ভাষাটো মই অসমীয়া ব্যৱহাৰ কৰিম মানে মই অসমীয়া মিডিয়ামৰ মাধ্যমত তোমালোকক এই চেপ্টাৰটো ভালকে বুজাই দিবলৈ যত্ন কৰিম আৰু এবাৰ কৈছো মোৰ নাম অভিজিত তোমালোকৰ আয়ন ষ্টুডিঅ'ৰ ভিডিও এটা চাই আছা ইয়াৰ আগতে মই অসমীয়া মিডিয়ামৰ ভিডিওবিলাক আপলোড কৰা হৈছে ওৱান শ্বটো আপলোড কৰা হৈছে তোমালোকে ডেসক্ৰিপচনত লিংক পাই যাবা আৰু এইটো ভিডিওটো অনলি ফৰ ইংলিশ মিডিয়াম সো ইংলিশ মিডিয়ামৰ যিমানবোৰ ষ্টুডেন্ট আছে নিজৰ এখন কপি লোৱা আৰু এখন পেন লোৱা মাল্টিপল পেনস তোমালোকে ইউজ কৰিব পাৰা এন্ড দেন তোমালোকে এখন লেকচাৰ চাবলৈ বহি যোৱা আৰু তোমালোকে যদি চোৱা আসামিজ মিডিয়ামৰ লেকচাৰটোত কাফি পজিটিভ ৰেসপন্স আহাৰ কাৰণে মই ইংলিশ মিডিয়ামৰ লেকচাৰটো বনাবলৈ যত্ন কৰিছো আৰু ইয়াত মই সেই ধৰণে তোমালোকক ইন্টাৰেষ্টিং ৱেট সোশ্যাল সায়েন্স that is a very boring subject as well as students tell me so student e কয় যেটো বহুত boring হয় so I can present it's your very amazingly or amazing things হয়তো দুটা খাটি ভুল হৈ যাব পাৰে তো সেইকাৰণে ক্ষমা কৰি দিবা স্পেলিং কোতে ভুল হ'ব পাৰে বাট কিবা pronunciation কৰোতে ভুল হ'ব পাৰে বাট সেইখিনি মেইন নহয় মেইন হয় তোমালোকে বুজি পাইছা না নাই at the end of the lecture you can done the questions তোমালোকে লাষ্টত প্ৰশ্ন কৰিব পাইছা না সেইটোৱে মেটাৰ বেছিকে কৰিব ঠিক আছে সো সেইটোৱে লাষ্টত বেছিকে মেটাৰ কৰিব নহয় জানো সো মোৰ নাম হয় অভিজিত আৰু এবাৰ কৈ দিছো তিনিবাৰ কৈ দিছো সো লাষ্টত কিবা কম সো বলা লেকচাৰটো স্টাৰ্ট কৰো So topic cover কি আছে so আমি আজি প্ৰথম কভাৰ কৰিম the background of partition of Bangla या partition of Bangla या Bangla बोलो या Bengal बोलो एक ही होता है ओके Swadeshi movement থাকিব consequences of Swadeshi movement থাকিব national literature national education the contribution of women in Swadeshi movement থাকিব then থাকিব rise of nationality industries establish of Muslim League and then থাকিব contribution of Swadeshi movement so এই গুটেই বিলাক টপিকস আছে যেটো আজি আমি এই ভিডিওটো কভাৰ কৰিম যেহেতু ভিডিওটা ওয়ান শট ভিডিও হ'ব সো এই ভিডিওটোৰ মাধ্যমে তোমালোকে চেপ্টাৰটো ইজি ওয়েট মনত ৰাখিব পাৰিবা তাৰ উপৰিও মই তোমালোকৰ কাৰণে 50 প্লাস কোৱেশ্চনছ লৈ আহিছো কবলৈ গলে 70 plus questions লৈ আহিছো and then 2 years of PYQ যিবিলাক তোমালোকৰ মেট্ৰিকত এক্সামত আহিছে সো তোমালোকে এইখিনি পঢ়াৰ পিছত আমি অলপ পঢ়িম অলপ কোৱেশ্চন কৰিম যাতে কি হয় তোমালোকৰ ব্ৰেইনৰ এই চেপ্টাৰটো ভালকৈ সোমাই যায় আৰু তোমালোকে মনত কিমান আহিছে সেইখিনি বেছি ইম্পৰ্টেন্ট হয় at the end of the time তোমালোকে কোৱেশ্চন কৰিব পাৰিছে না সেইটো বেছিকে মেটাৰ কৰিব সো লেটস বিগিন উইথ দ্য চেপ্টাৰ অফ দ্য ফাৰ্স্ট স্লাইড ওকে তো প্ৰথম স্লাইডটো আমি আৰম্ভ কৰো তো তাৰ আগতে মই তোমালোকক অলপ জ্ঞান দিলো হয়তো তোমালোকে যেতিয়া মই তোমালোকক কৈছো মই তোমালোকক সোশ্যাল সায়েন্সৰ এভৰি চেপ্টাৰ পঢ়াম ওকে থ্ৰু দা তোমালোকৰ এক্সামৰ আগে আৰু তাৰ আগে তোমালোকে কি পাই যাবা মাইন্ড ম্যাপ হোক জিমান সোশ্যাল সায়েন্সত লেটাৰ পোৱা দায়িত্ব মোৰ ওকে তো ফাৰ্স্ট লেকচাৰ এইটো তো ফাৰ্স্ট লেকচাৰ সোৱা পিছৰে তোমালোকে এইটো এটা লেকচাৰ সবছে নহয়বা তোমালোকে 95% পাই যাবা ঠিক আছে নোপোৱা তোমালোকে মই জিমান ব্ল্যাক ভিডিও দিম জিমান ব্ল্যাক কোৱেশ্চন প্ৰেক্টিছৰ ভিডিও দিম এনসিআৰটি ডিসকাশন দিম জিমান দিম আহি যাইবা সকলো বস্তু চেনেলত লাহে সো তোমালোকে হেবিলাক কাইন্ডলি ফলো কৰি থাকিবা দেন তোমালোকে 95 পাবা আৰু যদি নকৰা দেন 50% টো বা পাস কৰা দিবা পাৰা কাৰণে ৰখি যাব পাৰা আৰু তোমালোকে ৰিজাল্টত দেখি যায় এবাৰ সোশ্যাল সায়েন্সত ম্যাক্সিমাম ষ্টুডেন্ট থিওৰি খিনিত ফেল কৰিছে এমসিকিউ টো বহুতে লিখিব পৰা নাই কাৰণ প্ৰশ্ন গোপা আহিছিলে ওকে সো মই তোমালোকে এইখিনি জাস্ট এটা নৰমাল হ'ব চেপ্টাৰটো বুজাম তাৰ পিছত যেতিয়া নেক্সট ভিডিও বিলাক আহিব তাত আমি কনসেপচুৱেল প্ৰশ্ন কিছুমান দিম যাতে তোমালোকে হেবোৰ কৰিব পাৰা আৰু যেতিয়ালৈকে মই আছো তোমালোকে সোশ্যাল সায়েন্সৰ কাৰণে টেনচন লব নালাগে let's begin with the first slide of our education so prothom ase background of partition of Bengal yeah Bangla okay the partition of Bengal is highly significant chapter in India's freedom struggle so bharator স্বাধীনতাৰ সময়খিনিত partition of Bangla এটা কি আছিল highly significant chapter আছিল significant chapter মানে এটা অধ্যায় আছিল মানে এই যেখিনি গুটেখিনি কাম হৈছিল হয় সেইখিনি এটা ইম্পৰ্টেন্ট অধ্যায় আছিল ভাৰতৰ struggle freedom struggle মানে কি স্বাধীনতাৰ এটা গুৰুত্বপূৰ্ণ অধ্যায় আছিল during the treaty of Viceroy Lord Nathaniel Curzon okay তো কাৰ্জনত হৈছিল Viceroy Lord Nathaniel Curzonৰ দিনত ইয়া যে কৈছিল partition of Bangla which governor তো তোমালোকে জানিব লাগিব Viceroy Lord Nathaniel Curzon maximum টাইম তোমালোকে কোৱেশ্চন খুদে যে বাংলা partition of Bangla বা বংগ বিভাজন কাৰ দিনত হৈছিল which viceroy okay so তোমালোকে জানিব লাগিব Viceroy Lord Nathaniel Curzon
Okay, next line to Swa. The partition of Bangla became the second major event in Indian political history after the Sipahi Biddu. Okay, so Sipahi Biddu হোৱাৰ পিছত ভাৰতৰ ৰাজনৈতিক ঐতিহাসত ইকনমিক্যাল বা পলিটিক্যাল হিষ্ট্ৰীত আটাইতকৈ যিটো ডাঙৰ মেজৰ ইভেন্ট হৈছিলে সেইটো কি আছিলে পাৰ্টিশন অফ বাংলা সো আই হোপ দিস কুৱেশ্যন কেন বি কাম ইন আওয়াৰ এক্সামিনেশন ওকে সো তোমালোকৰ এক্সামত এইটো কুৱেশ্যন অহাৰ probability maximum কিয় আছে কাৰণ এইটো প্ৰশ্নটো এটা কি হয় যে তোমালোক সুধিব পাৰে যে সিপাহী বিদ্ৰোহৰ পিছত মেজৰ কোনটো ইভেন্ট হৈছিলে পলিটিক্যাল হিষ্ট্ৰীত ইণ্ডিয়ান পলিটিক্যাল হিষ্ট্ৰীত সেকেন্ড মেজৰ ইভেন্ট কোনটো হৈছিলে আফটাৰ দা সিপাহী বিদ্ৰোহ সো তোমালোকে জানিব লাগিব দা পাৰ্টিশন অফ বাংলা the partition of Bangla act became the major second event in the Indian political history after the Sipahi Bidroh 1857 okay so I hope you can clear this line very well okay so next চোৱা তাৰ আগতে মই তোমালোকৰ কাৰণে এটা সৰু চাই মিম লৈ আহিছো কাৰণ social science এনেও boring হয় so without this meme you can not understand social science very well so ইয়াত চোৱা তোমালোকে এতিয়ালৈ গম পাই গৈছা যে partition of Bangla in 1950 নে 1905 মানে 1905 চনত partition of Bangla হৈছিলে but why কিয় হৈছিলে সেইটো এটা প্ৰশ্ন আছে so তোমালোকে যেতিয়ালৈকে গম নাপাবা যে কাৰণটো কি আছিল চোৱা আমাৰ ইণ্ডিয়াত মানে আমাৰ ভাৰতত যেতিয়া ব্ৰিটিছসকল ৰুল কৰিছিলে দেন কি হৈছিলে তেওঁলোকে যে শাসন কৰিবলৈ ক'ত লৈছিলে প্ৰথমত বেংগলত ওকে সো তেওঁলোকে জানিছিলে যে হিন্দু মুছলিম আগাৰ একেলগে থাকে হেতত কি হ'ব তেওঁলোকে আমাৰ মানে ব্ৰিটিছৰ এগেইনষ্টত ফ্ৰীডম বা ব্ৰিটিছৰ এগেইনষ্টত কি কৰিব তোমাৰ আন্দোলন কৰিব সেইকাৰণে তেওঁলোকে কি কৰিছিলে যে আমি কি কৰিম বংগ দেশক অলপ ভাগ কৰি বেলেগৰ লগত লগাম অলপ ভাগ কৰি বেলেগৰ লগত লগাম মানে তেওঁলোকে কি কৰিছিলে ইফালৰ বস্তু হিফাল কৰি দিলে ইফালৰ বস্তু হিফাল কৰি দিলে সো তেওঁলোকে কি কৰিছিলে পূব পশ্চিমৰ বা পূব কলকাতা অলপখিনি অসমলৈ লগ লগাই দিছিলে অসম অলপখিনি ইয়ালত লগ লগাই দিছিলে তো এইবিলাক হৈছে ব্ৰিটিছৰ দিমাগ তেওঁলোকে কি কৰিছিলে উল্টা পুল্টা ইধাৰ কামাল উধৰ তেওঁলোকে কৰি দিছিলে তো তুমি গম পাইছে পাৰ্টিশন অফ বাংলা কিয় হৈছিলে যে তেওঁলোকে কি কৰিব বিচাৰিছিলে বেসিক্যালি তো ইয়াৰ মেজৰলি দুটা ৰিজন থাকে এটা ফিল্টাৰ্ড এটা আনডিফাইন্ড মানে তেওঁলোকে এটা বাহিৰত কি দুৱা দেখাইছিলে আনটা ভিতৰত কিবা দেখাইছিলে এনে মেজৰ যেটো কিয়টা ইন্টেন্ট আছিলে সেইটো কি আছিলে হিন্দু মুছলমান মাজৰ যেটো নেশনালিজম আছিলে হেতু কি কৰিব নেশনালিজম যেটো ইউনিটি আছে হেতু ব্ৰেক কৰিব চেষ্টা কৰিছিলে ওকে সো ব্যাক টু দা চ্যাপ্টাৰ সো ভাইসৰ লৰ্ড নেথানিয়েল কাৰ্জন মাৰ্জ ইষ্টাৰ্ণ বেংগল উইথ আসাম তেওঁ কি কৰিছিলে ইষ্টাৰ্ণ বেংগলক আসামৰ লগত লগ লগাই দিছিলে আৰু এখন নিউ প্ৰভিনিয়েন্স অৰ্থাৎ প্ৰদেশ গঠন কৰিছিলে যাৰ নাম ইষ্টাৰ্ণ বাংলা এণ্ড আসাম ৰখা হৈছিলে on the other hand western part of Bangla along with the Bihar and Odisha remained the province of West Bengal so তেওঁ কি কৰিছিলে ওয়েস্ট বেংগলৰ ইষ্টাৰ্ণ পাৰ্ট খিনি অসমৰ লগ লগাই দিছিলে যাৰ নাম দিছিলে ইষ্টাৰ্ণ বাংলা এণ্ড আসাম নাম দিছিলে তেওঁ হয় আৰু তাৰ উপৰিও কি কৰিছিলে on the other hand western part of the Bangla along with the Bihar and Odisha Bihar Odisha কি নাম দিছিলে বেসিক্যালি western Bangla কোৱা হৈছিলে next line so তোমালোকে তো this line is completed next line so in 1773 British government in England introducing the regulating act okay so 1773 British governor কি কৰিছিলে ইংলেণ্ডৰ regulating act produce কৰিছিলে বা introduce কৰিছিলে so maximum time questions আহে when regulating act introduces by England government so the answer is 1773 upgrading the governor of Bangla into the governor general of Bangla so governor is normal খেৰা যেটো পোষ্ট আছিল সেই পোষ্ট কি কৰিছিল গভৰ্ণৰ জেনেৰেল পোষ্টলৈ প্ৰমোটেড কৰা হৈছিল হেখিনি বেসিক্যালি ওকে সো ইয়াতে আৰু এটা প্ৰশ্ন খুদে যে ট্ৰিটি অফ এলাহাবাদ ওকে তো ট্ৰিটি অফ এলাহাবাদ অসমত কলে এলাহাবাদৰ সন্ধি কাৰ মাজৰ হৈছিল মেজৰলি ট্ৰিটি অফ এলাহাবাদত তোমালোকে দুটা বস্তু মন ৰাখিব লাগিব কাৰ মাজৰ হৈছিল ফাৰ্স্টিং তো ফাৰ্স্টিং কাৰ মাজৰ হৈছিল বিটুইন মুঘল এম্পায়াৰ শাহ আলম ওকে সো কাৰ মাজৰ হৈছিল মুঘল এম্পায়াৰ শাহ আলম এণ্ড ৰবাৰ্ট ক্লাইভ ওকে সো মুঘল সম্ৰাট শাহ আলম আৰু ৰবাৰ্ট ক্লাইভৰ মাজত হৈছিল যাৰ পিছত ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে কোট নিজৰ শাসন কৰা দায়িত্ব লাভ কৰিছিল বেসিক্যালি কোট তেওঁলোকে নিজৰ অথৰিটি পাইছিল পলিটিক্যাল অথৰিটি কোট পাইছিল বেসিক্যালি মানে শাসন কৰা সুবিধা লাভ কৰিছিল কোট ওভাৰ দা বেংগল বিহাৰ এণ্ড উৰিষ্যা ইন তিনটা ষ্টেটত তেওঁলোকে কি পাইছিল তাত শাসন কৰা হিয়তে কি পাইছিল পাৰমিশন পাইছিল এজ এ পাৰমিশন কাৰণ এই সন্ধিৰ পিছত এলাহাবাদৰ সন্ধি অৰ্থাৎ ট্ৰিটি অফ এলাহাবাদৰ পিছত ওকে টেনচন নেক্সট কি আছে next to আছে a major region of partition of Bangla partition of Banglar major যে region আছে হেতু কৈছে হিয়তে কি ৰিজন আছিল যে তেওঁলোকে বাংলাটো কি কৰিব ডিভাইড কৰিব বংগ ভাগ কৰিব মানে ডিভাইড কৰিব ঠিক আছে ধৰিলো মই তোমালোকক বুজাই দিয়া চেষ্টা কৰিছো ওকে সো ধৰিলো এটো কি আছিল সো
Okay, so first color দেখা নাপাবা চাইতে হয়তো so I can change the color. Okay, so ধৰিলে এইটো কি গুটেটো বাংলা. Okay, so তেওঁলোকে কি কৰিলে এইটো গুটেটো কি বুলি ধৰিলে তুমি বাংলা. Okay, so বাংলাটো তেওঁলোকে কি কৰিলে 50% পাৰ্ট কি কৰি দিলে ভাগ কৰি দিলে. Okay, so এই ভাগটো কিয় কৰিছিলে মই তোমালোকক সেইটো বুজাই আছো. Okay, so first of all তেওঁলোকে কি কৰিছে due to the vast size of the Bangla province covering the large part of the northern and the eastern India, it is become difficult for a single lieutenant governor. মানে তোমালোকক মই মোটামুটি কৈ আছো যে তেওঁলোকে কৈছিলে যে এই গোটেই বংগজনক এজন লেফটেনেণ্ট গভৰ্ণৰে মানে এজন লেফটেনেণ্ট গভৰ্ণৰে এই গোটেইখিনি বংগ কি কৰিব নোৱাৰে শাসন কৰিব নোৱাৰে অৰ্থাৎ কি নকৰিব নোৱাৰে গভৰ্ণমেণ্টটো চলাব নোৱাৰে এফিচিয়েন্টলি সেইকাৰণে কি কৰিলে সেইকাৰণে তেওঁলোকে ভাবিলে যদিহে আমি এইটো কি কৰো ডিভাইড কৰি দিওঁ দুটা পাৰ্টক ডিভাইড কৰি দিওঁ দেন ইয়াৰ এজন লেফটেনেণ্ট গভৰ্ণৰ ইয়াৰ এজন লেফটেনেণ্ট গভৰ্ণৰ সো তেতিয়া যেতিয়া এজনে এইখিনি কৰোঁতে কি হৈছিল অসুবিধা হৈছিল এতিয়া দুজনে হোৱাৰ পিছত এইটো এফিচিয়েন্সি তেওঁলোকে কি কৰিব পাৰিব ইয়াত শাসন কৰিব পাৰিব তো মেজৰলি এইটো ৰিজন আছিলে তেওঁলোকে যেতিয়া ফাৰ্ষ্ট প্ৰথম ৰিজনটো দিছিলে বংগ বিভাজন অৰ্থাৎ পাৰ্টিশন অফ বাংলাৰ যিটো ফাৰ্ষ্ট ৰিজন আছিলে এইটোৱে ফাৰ্ষ্ট ৰিজন আছিলে বুলি আমি ক'ব পাৰো ওকে সো নেক্সট ওয়া কি আছে আই হোপ তোমালোকে আন্ডাৰস্ট্যান্ড কৰি আছা ওকে Next one. On the 7th February 1874, new province named Assam was formed by merging. Okay. So here তোমালোকে যে দেখিছিলা East Bengal লগত Assam join কৰি নি নাম দিয়া হৈছিল Eastern Bengal and Assam. So কেতিয়া গঠন কৰা হৈছিল 7 February 1874. কি জায়গা নাম মার্জ কৰা হৈছিল ইয়াৰ লগত চাই লোৱা 6 ডিস্ট্ৰিক্টছ অফ ব্ৰহ্মপুত্ৰ ভেলী ইমান কেইটা ডিস্ট্ৰিক্টছ মিলোৱা হৈছিল ওকে সো মেইনলি তোমালোকে জানিব লাগিব কেইটা ডিস্ট্ৰিক্ট মিলোৱা হৈছিল 15টা ডিস্ট্ৰিক্ট ইয়াত এড কৰা হৈছিল টোটালি ওকে মই ইয়াত কোৱা নাই বাৰু Basically 15 and over 6 districts আছে ব্ৰহ্মপুত্ৰ ভেলী ওকে সো তাৰপিছত চোৱা টোটাল এৰিয়া অফ দ্য নিউ প্ৰভিন্স মানে যেটো এই আসাম গঠন কৰা হৈছিল এটা টোটাল এৰিয়া কিমান আছিল তাৰ টোটাল এৰিয়া আছে 54100 স্কয়াৰ মাইলছ পপুলেশন অফ 41 this is 4 million okay 4 million 1 lakh 50,000 populations asile he time or this is a very important question the first chief commissioner of Assam was Colonel R.H. Keating okay so maximum that tomorrow question khudiba pare je first who was the first chief commissioner of Assam was the Colonel R.H. Keating so I hope তোমালোকে এই পেজত থাকা গুটেখিনি বুজিবলৈ সক্ষম হৈছা so maximum ইয়াত কোনো ডাঙৰ বিলা কথা নাই so তোমালোকে যে নোটস কৰা গুটেখিনি মানে গুটেখিনি তোমালোকে ইম্পৰ্টেন্ট লাইনস বা কি পইণ্টস এই গুটেখিনি তোমালোকে নোট কৰি লবা okay then bola next slide out চাও কি আছে okay so এইটো মই তোমালোকক বুজাই দিছো ইন্টাৰেষ্টিং ওয়েট আৰু ইন্টাৰেষ্টিং ওয়েট মই তোমালোকক গুটে সোশ্যাল সায়েন্সও শেষ কৰিবলৈ যত্ন কৰিম ওকে নেক্সট ওয়া কি আছে সো কি কৈছে after the establish of British colonial rule in the India Kolkata Bombay and Madras became the three main administrative in the East India Company so তোমালোকে সকলোৱে জানো যে ইন্ডিয়াত মানে আমাৰ দেশত কি কৰিবলৈ আছে ব্ৰিটিছ সকল শাসন কৰিবলৈ আহিছিল so শাসন কৰিবলৈ আহোতে তেওঁলোকে কি কৰিছিল ফাৰ্স্ট এটা কোম্পানী গঠন কৰিছিল যে কোম্পানীটো কোনে নিয়ন্ত্ৰণ কৰিছিল ব্ৰিটিছ সকলে কোম্পানীটো নিয়ন্ত্ৰণ কৰিছিল ওকে so তেওঁলোকে কি কৰিছিল প্ৰথম কোট কলোনিয়াল ৰুল কৰিবলৈ শাসন মানে কোট কলোনিয়াল ৰুল কৰিছিল প্ৰথমত ইন্ডিয়া কলকাতা মুম্বাই এণ্ড মাদ্ৰাছত তেওঁলোকে কলোনিয়াল ৰুল কৰিবলৈ কি পাইছিল পাৰমিশন গ্ৰান্টেড পাইছিল ওকে three main administrative center আছে তেওঁলোকত কোট কৰা আছিল কলকাতা মুম্বাই এণ্ড মাদ্ৰাছ গুটে ইন্ডিয়াৰ ভিতৰত তেওঁলোকে কোট শাসন কৰাৰ ঘাই খুটা আছিল বা মেইন administrative centers আছিল তেওঁলোকক কোট কৰা আছিল কলকাতা মুম্বাই এণ্ড মাদ্ৰাছ এই সেন্টাৰ বিলাকৰ কি কৰা হৈছিল এটা প্ৰেসিডেন্ট আছিল ওকে এই সেন্টাৰ বিলাকৰ এটা কি আছিল প্ৰেসিডেন্ট আছিল আৰু তাৰ ওপৰৰ যেটো আন্ডাৰ যেটো ওপৰ আছিল সেই পদটো কি বুলি কোৱা আছিল প্ৰেসিডেন্সি বোলা হৈছিল ওকে সো তেওঁলোকে কি বুলি কোৱা হৈছিল প্ৰেসিডেন্সি কোৱা হৈছিল ওকে নেক্সট ওয়ান তিনটা ঠাই নাম ৰাখিবা থ্ৰী মেইন এডমিনিষ্ট্ৰেটিভ ওকে কি আছিল থ্ৰী মেইন administrative asile code asile Kolkata Bombay or Madras okay next one during the partition of Bangla two British officer yet officer hobo to thoda sa mistake ho gaya isme officers play a circular role in the assisting Lord Curzon so Lord Curzon okole gute khini kam কৰা নাছিলে partition of Bangla কৰা নাছিলে ইয়া কাৰণে এটা মিম লৈছো চাই ল so এজন কি আছে Lord Curzon ধৰিলা so Lord Curzon কোনে হেল্প কৰিছে partition of Bangla First one is the John Biamfield Fuller এজন আছিল Eat Gate Fraser so তোমালোকে Gate Fraser or Fuller মৰা হিয়া পৰা ইয়াত তোমালোকে মৰা হা Fraser Fuller অপচন টাইম আহিলে তোমালোকে টিক কৰি দিয়া Fraser and Fuller যদি প্ৰশ্ন আহে who was helps Lord Curzon for dividing the partition of Bangla or helps
तो फर्स्ट होगा फ्रेजर एंड देन हो जाएगा बेसिकली फुलर. So yet get Fraser and John Benjamin Fuller, who is the chief commissioner of Assam. Okay, next one. The total area of Bengal province was 2,53,000 square miles with the population of 46 millions. So, as the part of the partition of Bangla, the regions of Dhaka, Sattagam and Rajshahi were separated from Bangla and merged with Assam to form a new province. কি কৰা হৈছিলে according to the act of the partition of Bangla, মানে partition of Bangla কি কৰা হৈছিলে বেসিক্যালি মেজৰলি এইখিনি কৰা হৈছিলে. কি কৰা হৈছিলে the region বেংগলৰ যিখিনি region আছে like Dhaka, Chattogram and Rajshahi, তাৰ total districts 15 আছিলে separated from Bengal. তো বেংগলৰ পৰা সেইখিনি লোৱা হৈছিলে and আসামৰ লগত merge কৰা হৈছিলে, merge কৰা হবা বুলি কোৱা হৈছিলে. যেটো partition of Banglar main example বা main যেটো হিয়তৰ এজেন্ডা আছিলে হেতু আমি কব পাৰো. ওকে, সো মই তোমালোকে এইখিনি বুজাই দি আছো নেক্সট টাইম. ওকে, এই তৰিকা না বৰাবি মনটো তাকে দিক্কত আছে. ওকে, সো ধৰিলে এটো গুটে বাংলা আছিলে. ওকে, তো ইয়াত তিনটা ৰিজন বনাব লাগিব আৰু তিনটা ৰিজন বনালো এটা দুটা. ওকে, এটো হৈ গল. সো এটো অলপ স্মল কৰি দিও আর टाइम बनाम इसको बड़ा कर देता. ओह, क्या हो गया ये बबुआ, ठीक है बेटी क्या हो गया ये, बड़ा कर देते हैं भैया. One minute. Okay. So তোমালোকে ফার্স্ট চোৱা কি আছে বেসিক্যালি ফার্স্ট কি আছে ইটো ধৰি লও এই তিনটা পাৰ্ট আছে ইয়াতে. ওকে, সো ইয়াতে এই তিনটা পাৰ্ট আছে. সেই তিনটা পাৰ্ট কিহৰ অন্তৰ্গত ধৰি লও এই তিনটা পাৰ্টে কিহৰ অন্তৰ্গত বেংগলৰ অন্তৰ্গত আছে. তাৰে এইখিনি পাৰ্ট ধৰি লও ঢাকা, এইখিনি পাৰ্ট ধৰি লও চট্টগ্ৰাম, এইখিনি পাৰ্ট ধৰি লও ৰাজশাহী. তো এই গোটেই তিনটা পাৰ্টৰ কালৰ লগ লগা হৈছিলে আসামৰ লগত লগ কৰা হৈছিলে. গোটেই তিনটা পাৰ্টৰ কালৰ লগ কৰা হৈছিলে আসামৰ লগত. এই তিনটা ডিস্ট্ৰিক্টৰ এই তিনটা অঞ্চলৰে কেইটা ডিস্ট্ৰিক্ট আছে টোটাল 15টা ডিস্ট্ৰিক্ট আছে. এই 15টা ডিস্ট্ৰিক্ট কালৰ লগ কৰা হৈছিলে আসামৰ লগত লগ কৰা হৈছিলে. আৰু এইটোৱে মেইন আছিলে তোমালোকৰ বংগ বিভাজন. ওকে, আৰু ইয়াৰ এটা আন এটা কাৰণ কি দিয়া আছিলে টি প্লান্টেশনত বেসিক্যালি এফিচিয়েন্সি আহিব বুলি কৈছিলে. টি প্লান্টেশন বিলাকত এফিচিয়েন্সি আহিব বুলি কোৱাৰ কাৰণে কি হৈছিলে এইটো এটা মেজৰ ৰিজনস দিছিলে যে বংগ বিভাজন কৰা হ'ব. এজ পাৰ তোমালোকে চোৱা ইণ্ডিয়ানছ বিলাকে তেতিয়া ভাবি আছিলে কুছটো গড়বড় হে দয়া, মানে তেওঁলোকেতো ডাইৰেক্ট ভাবিব পাৰে হয়, কাৰণ তেওঁলোকে ইণ্ডিয়াৰ মানুহবিলাকৰ ইমান ভাল কেনেকৈ ভাবিব পৰা হ'ল সেইটো এটা বিষয়ৰ প্ৰশ্ন আছিলে. কাৰণ আমাৰ ভাৰতীয়সকলে বুজি পাইছিলে যে তেওঁলোকে বিভাজন কৰি আছে কিবা না কাৰণতে কৰি আছে, নিজৰ স্বাৰ্থতে কৰি আছে. মেইন ৰিজনটো তোমালোকে জানাই হিন্দু মুছলিম মাজৰ কি আছিলে যিটো নেশ্যনেলিটি আছিলে সেই নেশ্যনেলিটি ব্ৰেক কৰিব সিহঁতে বিচাৰি আছিলে. বাট আমাৰ ভাৰতীয়সকলেতো কিবা এটা বুজিবলে কুছটো গড়বড় হে না শিয়ৰ হে. চোৱা যেতিয়া এই গোটেইখিনি থিংছখিনি কৰা হ'ল, এই গোটেইখিনি ডিছকাশ্যন কৰা হ'ল, এই ডিছকাশ্যনখিনি কি কৰিছিলে দ্য ছেক্ৰেটাৰী অফ ষ্টেট অফ ইণ্ডিয়া যিজন আছিলে হাৰ্বাৰ্ট ৰিজলি. তো মেক্সিমাম টাইম কুৱেশ্যন গোটেই হু ৱাজ হাৰ্বাৰ্ট ৰিজলি. তো তোমালোকে ক'ব লাগিব ছেক্ৰেটাৰী অফ ষ্টেট অফ ফৰ ইণ্ডিয়া আছিলে বুলি ক'ব পাৰা. তেওঁলোকে ক'ত আছিলো চোৱা. সো যেতিয়া এই গোটেইখিনি বস্তুৰ ৰিজলিয়ে মানে হাৰ্বাৰ্ট ৰিজলিয়ে পাব্লিছ কৰিছিলে দেন এইটো ৰিজলি পেপাৰ বুলি কয়. যেতিয়া লণ্ডনৰ চৰকাৰে এইটো পাব্লিছ কৰিছিলে তেতিয়া এইটো কি বুলি কৈছিলে মিউনিট, ইয়াতো মিনিট অন টেৰিটৰিয়েল ৰিডিষ্ট্ৰিবিউশ্যন ইন ইণ্ডিয়া বুলি কোৱা হৈছিলে. তো ইয়াত চোৱা টোটেল এৰিয়া ঢাকা চট্টগ্ৰামৰ দিয়া হৈ আছে এণ্ড টোটেল পপুলেশ্যনটো দিয়া হৈছে. যাত হিন্দু মুছলমানৰ যিটো পপুলেশ্যন আছে সেইটো দিয়া হৈছে, কাৰণ হিন্দু মুছলমানৰ যেতিয়া ব্ৰেক কৰা হ'ব তেতিয়া কি হৈ যাব নেশ্যনেলিজম ব্ৰেক হ'ব. তেওঁলোকে এইটো কথা ভাবিছিলে. অ'কে, দেন চোৱা কি আছে তেওঁলোকৰ যিটো ৰিজন আছিলে এইটো ৰিজন আছে যে পাৰ্টিশ্যন অফ বাংলা কিয় কৰিছিলে. তেওঁলোকৰ মেইন ৰিজনটো কি আছিলে যে ওৱান ছিংগল. অ'কে, চোৱা ইয়াত লিখা আছে ইট ইজ ডিফিকাল্ট for a single lieutenant governor to administer such the vast province. মানে বেংগলৰ দৰে ডাঙৰ এখন প্ৰদেশক এজন ছিংগল গভৰ্ণৰে হেণ্ডেল কৰিব নোৱাৰে, যাৰ কাৰণে কি কৰা হৈছিলে বংগ বিভাজন কৰা হৈছিলে বুলি আমাৰ কাণত কথাটো ফুকিয়াই দিয়া হৈছিলে. নেক্সট চোৱা কি আছে. চোৱা ইয়াত কি আছে. The unfiltered identity of Hindu and Muslim peasants and the workers are Hindu leadership Bengal become the matter of the conservative rulers.
तो ब्रिटिश সকলে এটা কথা গম পাইছিলে যে হিন্দু মুছলমান अगर एक हो जाता है तो वो हमारे ही एक दिन बैंड बजा देगा so major reason to সেইটোৱে আছিলে basically okay then so in the letter to Curzon secretary of state for India Harbour Ridgely right ইয়াত প্ৰশ্ন মই তোমালোকক কৈ আছো maximum টাইম ল'ৰা ছোৱালীবিলাকে কি ভুল কৰে যে চিঠিখন লিখিছিলে কোনে হো ৰাইজ a letter to Harbour Ridgely writes a letter not Lord Curzon Harbour Ridgely write a letter to the কাৰলৈ লিখিছিলে লৰ্ড কাৰ্জনে লিখিছিলে এটো যে তোমালোকে এনেকৈ বুজিব পাৰা সো মই তোমালোকক বুজি আছো ধৰি লও এটো কি আছে এটো হাৰ্বাৰ্ট ৰিজলি ওকে দেন হাৰ্বাৰ্ট ৰিজলি কালৈ চিঠি লিখিছিলে হাৰ্বাৰ্ট ৰিজলি চিঠি লিখিছিলে লৰ্ড কাৰ্জনলৈ সো হাৰ্বাৰ্ট ৰিজলি কালৈ চিঠি লিখিছিলে লৰ্ড কাৰ্জনলৈ ওকে সো হাৰ্বাৰ্ট ৰিজলি কালৈ চিঠি লিখিছিলে লৰ্ড কাৰ্জনলৈ কে চিঠিখনত কি লিখিছিলে তেওঁ লিখিছিলে যে A united Bengal is a great power. By dividing it, we can break and crush its great Bengal force. Yani Bengali force. Eta unit Bengal বহুত ডাঙৰ শক্তি আছিল তাক যদি আমি ডিভাইড কৰিছো দেন আমি কি কৰিব পাৰিম বেংগল ফোর্সটো কম কৰিব পাৰিম বুলি কোৱা হৈছিল এটা কোৱা মতে কাম হল নাই সো কি হৈছে under in this the partition of Bangla hand or it can be break the Hindu Muslim unity তো হিন্দু মুসলিম ইউনিটি ব্রেক কৰিবৰ কাৰণে গুটেখিনি কাম কৰা হৈছিল নহয় জানো এটা হৈছে আৰু কি হয় দেন সো এই যিখিনি ইয়াৰ পিছৰখিনি হল নহয় সেই পিছৰখিনিতে কি হৈছিল হেতু চাই লোৱা সো মেইন ৰিজন কি আছিল হিন্দু মুছলিমৰ মাজত কি আছিল হিন্দু মুছলিম যদি ইউনিটি আছে হেতু ব্রেক কৰিব হিয়তে বিচাৰিছিল মেইন ৰিজন তোমালোকে হেতুৱে দিব পাৰিব লাগিব ওকে তো ইয়াত সব পাৰ্টিশন অফ বাংলাৰ তিনটা ফেজৰ পইণ্ট আছে মেইনলি চাৰিটা পইণ্ট আছিল ওকে The first point is second point is third point is fourth point is directly questions so khodiba pare je first point khini likha second point khini likha third point khini likha fourth point khini likha the first point khini ki ase the name of the new province will be East Bengal okay ya khini tumalke sai loba most important ki hoy the capital of the new province will be Dhaka tar capital lo ki hoba Dhaka hobo aru ki hoba the capital of the Assam will be transferred from Shillong to Dhaka aru ki korba Assam capital to transfer korba Shillong or pora Dhaka lo okay it important right our last line to basic important right here the partition of Bangla will be implement on 16 October 1905 so get implement kora hoisile 16 October 1905 1905 চনৰ 16 অক্টোবৰ তাৰিখে বংগবিয়াজন কি কৰাইছিলে কাৰ্যকাৰী কৰা হৈছিলে কাৰ দিনত হৈছিলে লৰ্ড নেথানিয়েল কাৰ্জনৰ দিনত হৈছিলে কাৰ দিনত হৈছিলে লৰ্ড নেথানিয়েল কাৰ্জনৰ দিনত হৈছিলে এই গুটেখিনি কাম okay next so এই পাৰ্ট খিনি হৈ গল পাৰ্টিশন অফ বাংলা হৈ গল so এটা আমি কিছুমান কোৱেশ্চন চাম দেন আমি তাৰ আগৰ খিনি পঢ়িবলৈ যত্ন কৰিম so who was the viceroy of India during the partition of Bengal বেছি সময় নলগা আমি ডাইৰেক্ট আনসাৰ দিম লৰ্ড কাৰ্জন তোমালোকে জানাই in which year did the partition of Bangla take place ইয়াতে দেখা পাইছো 16 October 1905 so option number C is the correct so তোমালোকে কোৱেশ্চনস খিনি লিখিবা what was the official reason ইয়াত লিখা আছে official reason not undefined official reason ki ase to promote trade nohoy to improve governments by reducing administration burden okay hetu ki hoise je jodi me administration burden to komabo kane ki kora hoisile hetu reducing kora hoisile which areas were included newly created province East Bengal of them kuni Dhaka Chattogram and Rajshahi click nohoy kele next which British official justified the partition by stating that United Bengal was too powerful. Skat khudise kunjon British official asile jiek koisile je United Bengal ejon ki asile basically United Bengal dikesile powerful asile Lord Curzon nohoy HS Ridgely hoy HS Ridgely orthat Herbert Ridgely state of secretary asile for India to koisile ei line to so United Bengal is too powerful really what was the hidden motive behind the partition of Bangla it important hoy hidden motive ki asile so question not gor koriba ki ase hidden motive to develop infrastructure in Bengal nohoy to divide Hindu and Muslims etu correct asile Hindu Muslim as etu nationalism ase etu break koriba karone okay so ei proshno tumalike so ei proshno tumalike elimination di pela koriba pariba who among the following was not actively involved in the protesting against the partition jete ei partition to hoisile ta kune against or protest kora nasile so yat to tinta manhor nam ki ase Indian ase to four jitu British ase heijone hobo
So what was the major nationalism movement that emerged the response of partition? তো পাৰ্টিশ্যনৰ পিছত ইণ্ডিয়াৰ লোকৰ ফালৰ পৰা তো তেওঁলোকে মনে মনে নাথাকে, তেওঁলোকে আৰম্ভ কৰিছিলে স্বদেশী মুভমেণ্ট। চ' কি মুভমেণ্ট আৰম্ভ কৰিছিলে? স্বদেশী মুভমেণ্ট, যাৰ বিষয়ে আমি আগলৈ পঢ়িম। নেক্সট কুৱেশ্যন আমি কৰিব পাৰিম জানো? নহয়, এইবিলাক কুৱেশ্যন অলপ আগত আহিব, মানে আগৰ পঢ়াৰ পিছত আমি এইটো কৰিব পাৰিম। অ'কে, চ' নেক্সট ওৱান। অ'কে, এইটো প্ৰশ্ন আমি কৰিব পাৰিবা। অন হুইচ ডেট ৱাজ পাৰ্টিশ্যন অফ বাংলা ইমপ্লিমেণ্ট 16 অক্টোবৰ 1905? অ'কে, আৰু বাকীবিলাক তোমালোকে কৰিব পাৰিবা জানো? নোৱাৰিবা। নাই, তোমালোকে এইখিনি কুৱেশ্যন কৰিব নোৱাৰিবা। তো এতিয়া আমি আৰম্ভ কৰিব আৰম্ভ হয় ছেকেণ্ড পাৰ্ট আৰম্ভ হৈছে স্বদেশী মুভমেণ্টৰ পৰা। চ' ছেকেণ্ড পাৰ্ট ইজ স্বদেশী মুভমেণ্ট। চ' ইয়াৰ ফাৰ্ষ্ট পাৰ্টখিনি যিখিনি আছিলে এটা পাৰ্টিশ্যন অফ বাংলা, সেইখিনি আমি পঢ়িলোঁ। যেতিয়া পাৰ্টিশ্যন অফ বাংলা হ'ল, তাৰপিছত ইণ্ডিয়ান পিপলবিলাকে এটা মুভমেণ্ট ষ্টাৰ্ট কৰিছিলে, যিটো আমি স্বদেশী মুভমেণ্ট বুলি কওঁ। চ' কিন্তু ইয়াৰ অভাৰঅল যিখিনি ইম্পৰ্টেণ্ট বস্তুখিনি আছে, সেইখিনি মই তোমাক এতিয়া বুজাই দিবলৈ যত্ন কৰিম, ঠিক আছে? চ' ফাৰ্ষ্ট জানিব লাগিব ইয়াৰ নামটো কি আছিলে? স্বদেশী মুভমেণ্ট আছিলে, মই তোমালোকক এতিয়াই কৈ দিছোঁ। চ' ইয়াত কি লিখা আছে? দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট প্লেণ্ড দ্য পাৰ্টিশ্যন অফ বাংলা এগেইনষ্ট দ্য উইচেছ অফ বেংগলী পিপল। ইয়াত জানা যে বেংগলী পিপলবিলাকৰ এগেইনষ্টত আছিলে কি? পাৰ্টিশ্যন অফ বাংলা। তো তাৰ কাৰণে কেইটামান লিডাৰ্ছৰ নাম তোমালোকে জানিব লাগিব, লাইক বিপিন চন্দ্ৰ পাল, অৰবিন্দ ঘোষ, ৰবীন্দ্ৰনাথ টেগৰ এণ্ড Rajbihari Bosu and other people like an Indian legends. Okay, they are Indian legends or Indian leaders asile. Okay, to তেওঁলোকে কি কৰিলে? পিপলছ বিলাকৰ মাজত এৱাৰনেছ স্প্ৰেড কৰি দিলে যে পাৰ্টিশ্যন অফ বেংগল আমাৰ এগেইনষ্টত হৈছে, আমাৰ ফেভৰত হোৱা নাই। অ'কে, চ' ইয়াত কি কৰিছে চোৱা। Ignoring people opinion among the weakened Bengali nationalism while creating divisions between Hindu and Muslims. তেওঁলোকে পিপুল মাজৰ মানে মানুহবিলাকৰ মাজত এৱাৰনেছ ক্ৰিয়েট কৰি আছিলে যে হিন্দু মুছলিম মাজত ডিভাইজন ক্ৰিয়েট কৰিছিলে ব্ৰিটিছ লোকসকলে এই পাৰ্টিশ্যন অফ বেংগলৰ মানে বাংলাৰ নামত। অ'কে, পিছত চোৱা। As the consequences of the partition Bangla, a collective decision was made in public meetings to boycott the foreign goods, okay, মানে products basically. So তেওঁলোকে ভাবিলে যে তেওঁলোকে পাৰ্টিশ্যন কৰিছে ঠিকে, তো আমি তাৰ এগেইনষ্টত কি কৰিব পাৰোঁ? আমি তেওঁলোকে বনোৱা এটাও বস্তু আমি কি নকৰোঁ? ইউজ নকৰোঁ। চ' তেওঁলোকে বয়কট কৰিব ফৰেইন গুডছ, লাইক ফৰেইন যিবিলাক বস্তু আছে, প্ৰডাক্টছ আছিলে, বস্তু আছিলে, সেইবিলাক তেওঁলোকে কি কৰিব? ফৰেইন বস্তুবিলাক কি কৰিব? বয়কট কৰিব। তোমালোকে জানিব লাগিব টু বয়কট ফৰেইন গুডছ। অ'কে, আৰু তেওঁলোকে কি কৰিব? ইণ্ডিজিনিয়াছ গুডছবিলাক ইউজ কৰিব, মানে নিজৰ স্বদেশী বস্তু প্ৰডিউচ বাই ইণ্ডিয়ানছ ইন দেয়াৰ অ'ন কাণ্ট্ৰি। তো ইণ্ডিজিনিয়াছ গুডছ কি আছিলে? তেওঁলোকে ভাৰতত তৈরি হোৱা বস্তুবিলাক তেওঁলোকে ইউজ কৰিব। তো ইয়াৰ পিছৰ পৰা কি গম পোৱা গৈছিলে? দিছ মুভমেণ্ট লেটাৰ বিকাম ন'ন এজ দ্য স্বদেশী মুভমেণ্ট। তো ইয়াৰ পিছতে এই মুভমেণ্টটো কি নামেৰে জনাজাত হৈ গৈছিলে? স্বদেশী মুভমেণ্ট নামেৰে জনাজাত হৈ গৈছিলে। দ্য আৰ্টিকল Bangar Sharvanash, the ruin of Bangla, published in the Sanjeevani magazine on July 6, 1904 by its editor Krishna Kumar Mitra. Okay, so Krishna Kumar Mitra এজন মেগাজিনৰ এডিটৰ আছিলে, যিজন মেগাজিনৰ নাম আছিলে সঞ্জীৱনী, যাৰ এটা আৰ্টিকেল লিখা হৈছিলে বংগৰ সৰ্বনাশ। অ'কে, বংগৰ সৰ্বনাশটো কি বুলি কোৱা হৈছিলে? দ্য ৰুইন অফ বেংগল বুলি কোৱা হৈছিলে, which created significant emperor among the people of Bangla. Okay, under the leadership of the Maharaja Dinajpur, a public meeting has held where the necessity of new courses was actually realized. এইখিনি বেছি ইম্পৰ্টেণ্ট নহয়। আৰু তোমালোকক যে কোৱা হৈছিলে যে আদাৰ্ছ লাইক ফৰেইন গুডছবিলাক বয়কট কৰা হ'ব, এই গোটেইখিনি থিংছ ক'ত লোৱা হৈছিলে? দিনাজপুৰ মিটিঙত কৰা হৈছিলে। মহাৰাজা অফ দিনাজপুৰ, লিডাৰশ্বিপ আণ্ডাৰ দ্য মহাৰাজা দিনাজপুৰ। অ'কে, চোৱা। On the July 18, 1905, students of Ripon College were among the first walked out their classroom to join the movement. তো ফাৰ্ষ্ট কোন কলেজৰ ষ্টুডেণ্টবিলাকে কি কৰিছিলে? নিজৰ ক্লাছৰুমবিলাক আউট কৰিছিলে বা ত্যাগ কৰিছিলে ফৰ দ্য মুভমেণ্ট। দেয়াৰ ষ্টুডেণ্ট ৱাজ ৰিপন কলেজ ষ্টুডেণ্ট। হুইচ কলেজ ৱাজ? ৰিপন কলেজ ইন 18 জুলাই 1905। ইয়াৰ বেছি ইম্পৰ্টেণ্ট হয়, কোন কলেজ মই ৰাখিব লাগিব? ৰিপন কলেজ ষ্টুডেণ্টছ। অ'কে, আণ্ডাৰ দ্য লিডাৰশ্বিপ অফ সুৰেন্দ্ৰনাথ বেনাৰ্জী, দ্য Chhatra Sangha students union was from protest against the partition of Bangla. তো সুৰেন্দ্ৰনাথ বেনাৰ্জীৰ আণ্ডাৰত কি গঠন কৰা হৈছে? ছাত্ৰ সংগঠন গঠন কৰা হৈছিলে। নেক্সট স্লাইড আমি চাওঁ কি আছে। On the 14th
Madras session of the Indian National Congress, Ananda Mohan Bosu, who was the session's president, laid a foundation stone in the Federal Hall. Okay, so maximum type ki hai प्रश्न hai, who laid the foundation stone of Federal Hall as the symbol of Bengal unity and the heritage? Who was Ananda Mohan Bosu. So Ananda Mohan Bosu, who was the session's president, laid down the foundation of the Federal Hall as a symbol of a Bengal's unity and the heritage. Addressing a massive crowd, he urged everyone to actively participate in the anti-partition movement. He lokokol maje ki korisile je tumaloke ebilakot join kora boli awareness people bilakor majot disile. Okay, on the 16th October 1905, the day of the partition, Bengal was officially implemented. Bengals observed it is a national mourning day. Okay, so যে দিনাখন বংগ বিভাজন কৰা হৈছিল লাইক 16 অক্টোবৰ 1905, সেইদিনা তেওঁলোকে কি ইমপ্লিমেন্ট কৰিছিলে? বেংগলছ পিপলছ বিলাকে নেশ্যনেল মৌৰিং ডে। যদি মই ভুল কৰিছো সো কাৰেক্ট কৰি দিবা কোনোবাই, ঠিক আছে। ইন দ্য প্ৰটেষ্ট এগেইনষ্ট দ্য ব্ৰিটিছ ৰুল, অৰবিন্দ ঘোষ said boycotts mean Swadeshi and he says Swadeshi is complete non-cooperation with the British. মানে তেওঁলোকে কি কৈছে শুনি লোৱা, যদি আমি স্বদেশী ব্ৰিটিছ বস্তুবিলাক বয়কট কৰোঁ তো আমি স্বদেশী বস্তুবিলাকক কি কৰা হ'ব, বেছিবিলাক কি কৰা হ'ব, ইম্পৰ্টেঞ্চ দিয়া হ'ব, তেতিয়া আমি ব্ৰিটিছসকলক সহযোগ কৰিব নোৱাৰিম। চ' এইটো কথা কোনে উঠে মনত ৰাখিব লাগিব। দিছ লাইন ৱাজ চেজ বাই অৰবিন্দ ঘোষ। নেক্সট ওৱান, ইয়াত আছে ৰিজাল্ট অফ স্বদেশী মুভমেণ্টছ। তো মই এইবিলাকক 4টা বাকচত ভৰাই দিছোঁ যাতে এইবিলাক জল্দি শেষ হৈ যায়। তো ফাৰ্ষ্ট আছে নেশ্যনেল লিটাৰেচাৰ। কোনে কি লিখিছে সেইখিনি ইম্পৰ্টেণ্ট হয়। বেংগলী কোনে লিখিছে? এডিটেড বাই সুৰেন্দ্ৰনাথ বেনাৰ্জী। সঞ্জীৱনী এডিটেড বাই কৃষ্ণ কুমাৰ মিত্ৰা। শতাব্দী এডিটেড বাই কালীপ্ৰশ্ন খাব্যাভিষাদ এণ্ড যোগেন্দ্ৰনাথ বিদ্যাভূষণ। অ'কে, যুগান্তৰ কোনে লিখিছে? এডিটেড বাই ভূপেন্দ্ৰনাথ দত্ত। সন্ধ্যা কোনে লিখিছে? এডিটেড বাই ব্ৰহ্মদন্ধ উপাধ্যায়। অ'কে, বাকী যিবিলাক আছে চাই লোৱা। নটেবল প্লেচ ৰিটেন এগেইনষ্ট দ্য ব্ৰেকড্ৰপ অফ দ্য স্বদেশী মুভমেণ্ট, পলাশীৰ পায়াচিত্ৰ, কিশোৰহুদ প্ৰসাদ, সিৰজ উদ্দোলা, গ্ৰীষ ঘোষ, মীৰ কাছিম গ্ৰীষ ঘোষ, সুভাষ বেংগলী, অমিতলাল বসু। অ'কে, এই গোটেইখিনি আছে নেশ্যনেল লিটাৰেচাৰ। হয়তো আৰু কিছুমান আছে নেক্সট শ্লাইডত, সেইখিনি মই চাই দিছোঁ। আৰু আছে প্ৰমিনিয়েণ্ট বুকছ ৰিটেন এগেইনষ্ট দ্য বেকড্ৰপ অফ দ্য স্বদেশী মুভমেণ্ট, জাপান বীৰ আছে, স্বৰ্ণ কুমাৰ দেৱী, জয় সংগীত আছে। অ'কে, পাৰামনাথ কিবা আছে, এইটো মই পঢ়িব পৰা নাই বাৰু, ঠিক আছে। এই গোটেইখিনি ইম্পৰ্টেণ্ট হয় কাৰণ ইয়াৰ পৰা মেচ দ্য ফলোয়িঙৰ কুৱেশ্যনছ আহিব পাৰে। তাৰ উপৰিও দ্য 28 songs উইল বি ৰিমেইনিং এন ইণ্ডিভিজুৱেল ট্ৰেজাৰ অফ এ ইণ্ডিয়ান কালচাৰ। দ্য সং আমাৰ সোনার বাংলা আমি তোমাকে ভালোবাসি লেটার গেইন ইজ দ্য ওনার বা বিকামিং দ্য ন্যাশনাল অ্যান্থেম অফ দ্য ইণ্ডিপেণ্ডেণ্ট অফ বাংলাদেশ। চ' ৰবীন্দ্ৰনাথ টেগৰে লিখা কোনটো গানক কি নেশ্যনেল সং বুলি কৈছিলে? আমাৰ সোনার বাংলা আমি তোমাকে ভালোবাসি। অ'কে, নেন চোৱা, ইয়াত আৰু আছে অবীন্দ্ৰনাথ টেগৰ পেইণ্টেড হিজ ফেমাছ আৰ্ট ৱৰ্ক বংগমাতা। অ'কে, কাৰ? ভাগিন নিবেদিতা। অ'কে, দ্য সিস্টাৰ ভাগিন Nivedita later represented as the Banga Mata, as the Bharat Mata, symbolizing Mother India. Then so কি আছে? National education আছে। So আমি national educationৰ খিনি অলপ চাই লওঁ, ঠিক আছে। So national educationত কি আছে চোৱা। On the November 4, 1905, the Anti-Circular Society was formed. ই এটা হ'ব, পাহৰি গৈছে। তো Anti-Circular Society কেতিয়া ফৰ্ম হৈছিলে? On the November 4, 1905. এই গোটেইখিনি ইম্পৰ্টেণ্ট লাইনছ হয়, গোটেইখিনি তোমালোকে এইখিনি চাই ল'বা। মই গোটেইখিনি পঢ়ি দিয়া নাই বাৰু কাৰণ ইয়াত গোটেইখিনি ইম্পৰ্টেণ্ট লাইনছে মই ইনক্লুড কৰিছোঁ। আৰু এই গোটেইখিনি ডাটা বেছ কুৱেশ্যনছ হয়, তো মই এইখিনি তোমালোকক কিবা ট্ৰিক দিব নোৱাৰোঁ, বাট তোমালোকে গোটেইখিনি ডাটা বেছ হয়। চ' সদায় যদি এটাই মনত কৰি গৈ থাকা তো হৈ যাব। তোমালোকক যদি ৰিজাল্ট অফ স্বদেশী মুভমেণ্টটো লিখিব দিয়ে, এনেকৈ ধুনীয়াকৈ 4টা বাকচ বনাই দিবা। 4টা পইণ্ট লিখি দিলেও বা 8টা পইণ্ট লিখি দিলেও তোমালোকক 4 মাৰ্কছ কোনেও ল'ব নোৱাৰে। 4 মাৰ্কছ গেৰাণ্টি তোমালোকে এইখিনি 4 মাৰ্কছ দিব। হয়তো এইটো প্ৰশ্ন আহি গৈছে যে ৰিজাল্ট অফ স্বদেশী মুভমেণ্ট লিখিব দিছে, ঠিক আছে। চ' ৰোল অফ উইমেন তোমালোকে চাই ল'বা। স্বদেশী ইণ্ডাষ্ট্ৰিয়েল এক্টিভিটিজ চাই ল'বা, য'ত তোমালোকে বহুত কিবা কিবি দেখা পাবা, য'ত তোমালোকে গম পাবা যে বংগল কেমিকেলছ, প্ৰফুল্ল কুমাৰ, সেইখিনি আছে। এইখিনি গোটেইখিনি ডাটা বেছড হয়। চ' ইয়াত বুজিবলগীয়া একো নাই, তোমালোকে গোটেইখিনি ডাটাখিনি মুখস্থ কৰিব লাগিব। অ'কে, নেক্সট এইটো চোৱা তোমালোকে। চ' এই ডাটাখিনি ৰিলেটেড এটা মই তোমালোকক কথা ক'ব কৈছোঁ। মি ডিউৰিং এক্সাম
बस एक लाइन कहाँ से पता लग जाए बाकी का 2 पेज की कहानियां भरने का टैलेंट है मेरे पास बट तुम्हारे এইখিনি কৰিলে নহব কাৰণ এইগুটিখিনি কি ডাটা বেস কোৱেশ্চনছ হয় ইয়াত তোমালোকে সন খুদিবা কোনে কি লিখিছিলে খুদিবা কোনে কোনজনে এডিটৰ কোনে সিঙ্গাৰ হয় কোনে কোনজন পত্ৰিকা লিখিছিলে এইবিলাক তোমালোকে খুদিব তো তোমালোকে এটা কথা নহয় যে তোমালোকে একদম মানে কিবা কিবি লিখি থৈ আহিছা আৰু সেই কাৰণে ম্যাক্সিমাম এবাৰ ষ্টুডেন্ট বিলাকে কিমান পাইছে 0-1 পাইছে থিওৰিত কাৰণ এনসাৰটো একৰ্ডিং টু দা কোৱেশ্চনছ হ'ব লাগিব নহয় জানো কোৱা তোমালোকে যে আজি বাজে লিখা নম্বৰটো নিদিয়ে সেই ক্ষেত্ৰত কৈছো তোমালোকে ঠিক আছে তো ডাটাবেজ হয় ডাটা মন ৰাখিব লাগিব খালি আৰু ইয়াৰ নিচিনা হ'ব নাযাবা একদম সঁচাৰা হৈছো নেক্সট ওয়ান মুসলিম লীগ আছে সো মুসলিম লীগৰ ৰিলেটেড যিখিনি ইম্পৰ্টেন্ট আছে সেইখিনি মই ইয়াতে ভৰাই দিছো কি আছে চোৱা অন ডিসেম্বৰ 30 1906 at the invitation of the Nawab Salimullah a group of educated Muslim atheists and from the Bengal gathered at Dhaka তো ম্যাক্সিমাম তোমালোকে জানিব লাগে যে মুসলিম লীগ কোনে প্ৰতিষ্ঠা কৰিছিল কেতিয়া কৰিছিল সো 13 ডিসেম্বৰ 1906 মানে 1906 ওকে কোনে গঠন কৰিছে নবাব সলিমুল্লাহ হি মন ৰাখিব লাগিব আৰু তোমালোকে চোৱা যেখিনি তেওঁলোকৰ এম কি আছিল ওকে ডিউৰিং দ্য এস্টাব্লিশ দ্য মুসলিম লীগ নবাব সলিমুল্লাহ ডিক্লেয়াৰ দ্যাট এক্সেপ্টিং দ্য নিউলি ফৰ্ম অপটিক্যাল বডি উড বি সো তেওঁলোকৰ যিটো নতুনকৈ গঠন হৈছিল মুসলিম লীগ তাৰ কি আছিল বেসিক্যালি এম বিলাক কি আছিল চোৱা to promote the loyalty among the Muslim towards the British government loyalty তেওঁলোকে কৰাটো to ensure that the British authors remain consistent to the political rights and the interests of the Muslims বিলাকৰ to eliminate fear terror and the hatred from the minds of the Muslim and the foster unity among them okay to এই তিনটা কি আছে তেওঁলোকৰ এইমছ আছিল তো মুসলিম লীগৰ তিনটা এইমছ তোমালোকৰ লিখিবা হিয়া পাৰে সো এই তিনটা এইম ডাইৰেক্টলি মুখস্থ কৰি লবা ইয়াৰ পৰা বেলেগ লিখিলে কেতিয়া কৈছো নম্বৰ নিদিয়া তোমালোকে তিনটা এইম খুদিব তো এইম তিনটা নিকে লিখি দিবা ডাইৰেক্ট ওকে সো একো আজে বাজে নিলিখিবা নম্বৰ নালে নিদিব তো নম্বৰ পৰা হেয়া নিয়ম ডাইৰেক্ট যি খুদিব তাকে আনসাৰ দিবা তা বাহিৰ নহয় চোৱা The Viceroy Lord Minto and the Secretary of the India John Morley expressed their satisfaction with the establishment of the Muslim League. So তোমালোকে মাঝে মাঝে খুঁজে যে rather two people here rather two British peoples or here officers who had a satisfaction in the movement of the okay Bengal okay তো তোমালোকে ফার্স্ট দুজনৰ নাম জানিব লাগিব এজনৰ নাম কি আছে লৰ্ড মিন্ট্ৰো আছে এন্ড দেন জনৰ নাম কি আছে জন মৰলে আছে সো এই দুজন ব্যক্তি কোন আছিল এই দুজন ব্যক্তি কি কৰিছিল তোমালোকৰ okay so there are two people which can be satisfaction with the establishment of the Muslim League in the March 1910 the headquarters of the Muslim League was relocated into Lucknow okay so 1910 the headquarters of the Muslim League was relocated in the Lucknow okay তো 1910 চনত কি কৰা হৈছিল মুসলিম লীগৰ হেডকোৱাৰ্টাৰটো কলে স্থানান্তৰ কৰা হৈছিল লক্ষ্ণৌলৈ স্থানান্তৰ কৰা হৈছিল নেক্সট ওয়াক কি আছে Next year is Swadeshi Movement and the National Congress. Okay. So Swadeshi Movement and National Congress আছে তো সেইখিনি বিষয়ে এতিয়া আমি জানিম আৰু এইখিনি বেছি ইম্পৰ্টেন্ট হয় এইখিনি যিখিনি লাইন আছে গুটেই সেইখিনি ইম্পৰ্টেন্ট হয় ঠিক আছে সোয়া As the result of the 7-year-long Swadeshi movement following the partition of Bangla, the British government was forced to return Bangla in 1911. So 1911 চনত কি হৈছিল ইমান 7 বছৰৰ স্বদেশী মুভমেন্টেৰ পিছত ব্ৰিটিছ গভৰ্ণৰে কৈছিল বংগক আকৌ একত্ৰীকৰণ ৰিটাৰ্ণ মানে কি একলগ কৰা দায়িত্ব লৈছিল কিমান চনত 1911 চনত গোপাল কৃষ্ণ গোখলে was the first to return the knighthood title to the British government তো ফার্স্ট কোনে ৰিটাৰ্ণ কৰিছিল এই টাইটেলটো নাইটহুড টাইটেলটো কোনে গোপাল কৃষ্ণ গোখলে on December 12 19 during the Delhi Durbar the British government announced the refrigeration of the Bangla তো বাংলা একত্ৰীকৰণ কৰা হ'ব কিমান চনত কৰা হৈছিল 12 ডিসেম্বৰ 1911 okay then so the capital of the British India shifted from Calcutta to Delhi okay তিনটা পইণ্টছ আছে এই তিনটা পইণ্টছ কি ৰিলেটেড আছে তোমালোকৰ এই তিনটা পইণ্টছ ৰিলেটেড আছে তোমালোকৰ okay যেতিয়া 1912 ডিসেম্বৰ 1911 চনত দিল্লীত কি হৈছিল যেতিয়া এইখিনি এনাউন্স কৰা হৈছিল তাত কি আছে এই তিনটা পইণ্ট কভাৰ কৰা হৈছে কোন তিনটা পইণ্ট কভাৰ কৰিছিল বা কৈছিল তো ডাইৰেক্টলি প্ৰশ্ন সুধিব পাৰে সো তোমালোকে সোয়াইটো দাস দা capital of British India was shifted from Calcutta to Delhi then কি আছে Assam was downgraded to a chief commissioner provincial the capital of Assam was relocated to the Shillong মানে কি কৰা হ'ব অসমৰ কেপিটেল আকৌ শিলংলৈ ৰিলোকেটেড কৰা হ'ব সো এইখিনি চাই লোৱা তোমালোকে ইয়াৰ ৰিলেটেড সো আটা মিম আছে হেতু কি আছে সোৱা সো ফার্স্ট কি আছে তোমালোকে যদি গুটে বছৰটো পঢ়াখনা নকৰা ওকে সো হোল ইয়াৰ পঢ়াখনা কৰা নাই নাইট বিফোৰ এক্সাম
সো এক্সামৰ আগৰ ৰাতি পঢ়ি ইমান লাভ নাই সো তোমালোকে এই ভিডিঅটো যেতিয়া আপলোড কৰাবা গোটেইটো চাই ল'বা দেন চোৱা ডিউৰিং এক্সাম তো কোনো টেনশ্যন নহ'ব তোমালোকৰ ঠিক আছে সো আৰু অলপে বাকি আছে সো সেইখিনি এতিয়া কমপ্লিট কৰাই দিওঁ নেক্সট কি আছে তোমালোকে চাই লোৱা নেক্সট আছে দ্য কন্ট্ৰিবিউশ্যন অফ দ্য স্বদেশী মুভমেণ্টছ অ'কে তো স্বদেশী মুভমেণ্টৰ কেইটা ফলাফল আছে তো স্বদেশী মুভমেণ্টৰ মেইনলি 6টা ফলাফল আছে কেইটা ফলাফল আছে 6টা ফলাফল আছে কাৰ স্বদেশী মুভমেণ্টৰ আৰু এই স্বদেশী মুভমেণ্টৰ 6টা ফলাফলে আছে তো এই 6টা ফলাফলে মই কিতাপৰ পৰা ডাইৰেক্টলি উঠাই লৈছোঁ ঠিক আছে তাৰে এই 6টা ফলাফলৰ মাজত তোমালোকে 6 ফলাফলটো মনত ৰাখিবা দেন 1 and 2 okay so first to গৈছে the Swadeshi movement provide to the people of India is a political education on the mass movements okay India learns through these movements that if majority of the population united as a struggle, success in the masses movement is assured. ইয়াত মানে প্ৰথমটো লাইন কি কৈছে মই তোমালোকক বুজাই দিছোঁ যে প্ৰথম লাইনটো কৈছে যে ভাৰতীয়সকলে স্বদেশী মুভমেণ্টৰ পৰা ধৰিব পাৰিছিলে যে যেতিয়া ভাৰতীয়কৰণ মানে কোনো এটা আন্দোলনত যেতিয়া বহুত সংখ্যক লোক একলগ হ'ব তেতিয়া সেই আন্দোলনটো ছাকচেছফুল হোৱাটো নিশ্চয়ই এইটো ভাৰতীয়সকলে স্বদেশী মুভমেণ্টৰ পৰা গম পাইছিলে দেন চ' কি আছে দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ইনিচিয়েলি ৰিলেটেড টু পাৰ্টিশ্যন অ'কে তো ছেকেণ্ড লাইনত কি কৈছে যে যিবিলাক নেশ্যনেল কংগ্ৰেছে তেওঁলোকে ফাৰ্ষ্ট কি হৈছিলে নিজৰ কাগজ কলমৰ ভিতৰত তেওঁলোকে নিজৰ ভাৰতৰ সকলৰ প্ৰব্লেমছবিলাক দাঙি ধৰিছিলে ব্ৰিটিছসকলৰ আগত বাট স্বদেশী মুভমেণ্টৰ পিছত নেশ্যনেল কংগ্ৰেছৰ কামবিলাকক কি হৈছিলে বেছিকেলি চেঞ্জ হৈবলৈ দেখা পোৱা গৈছিলে থাৰ্ডটো ইমান ইম্পৰ্টেণ্ট নহয় বাট মই তোমালোকক পঢ়াই দিছোঁ আপন এজিউমিং অফিচ লৰ্ড কাৰ্জন ডিক্লেয়াৰ এডমিনিষ্ট্ৰেশ্যন এণ্ড এক্সপ্লইট উইল বি হাৰ্ড ইন হেড তো লৰ্ড কাৰ্জনে কি হৈছিলে ভাগ কৰা আৰু শাসন কৰা মানে ডিভাইড কৰি যোৱা আৰু শাসন কৰি যোৱা কাৰণ ইণ্ডিয়ান পিপুলবিলাক কি হয় ফুল হয় দেন কি আছে চোৱা এইটো থাৰ্ড লাইনটো মই বেছিকৈ এক্সপ্লেইন কৰা নাই বাট ফ'ৰ্থটো চোৱা কি আছে অ'কে চ' সেইটো ইমান ই নাই বাৰু চোৱা ফ'ৰটো মই বুজাই দিছোঁ দ্য মুভমেণ্ট অলছ' প্লেড ইন এ চাৰ্কল ৰোল ইন ট্ৰান্সফৰ্মিং দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ থ্ৰু দ্য স্বদেশী মুভমেণ্ট ইণ্ডিয়ান গেইন দ্য অপৰচুনিটি টু ডিমাণ্ড স্বৰাজ মই এইটো বুজাই দিছোঁ তো স্বদেশী আন্দোলনৰ পিছতে কি কৰিছিলে ইণ্ডিয়ান পিপুলবিলাকে যে বুজিব পাৰিছিলে যদি আমি এটা আন্দোলন কৰি কি হ'ব পাৰিব ভাৰতখন একত্ৰীকৰণ কৰিব পাৰোঁ তেতিয়াহ'লে আমি গোটেইকেইটা আন্দোলনৰ মাজেৰে কি কৰিব পাৰি আমাৰ দেশখনৰ স্বৰাজ মানে কি ইণ্ডিপেণ্ডেঞ্চ দিব পাৰিম চ' ইণ্ডিয়ান পিপুলবিলাকে কি গম পাইছিলে স্বদেশী মুভমেণ্টৰ পিছতে গম পাইছিলে যে আমি স্বৰাজ দাবী কৰিব পাৰোঁ চ' ফাৰ্ষ্ট কোনে স্বৰাজ দাবী কৰিছিলে নেশ্যনেল কংগ্ৰেছত দাদাভাই নৌৰোজী অ'কে চ' দাদাভাই নৌৰোজীয়ে কি কৰিছিলে অফিচিয়েলি কি কৰিছিলে এই প্ৰস্তাৱটো দাঙি ধৰিছিলে ডিমাণ্ড ডাইৰেক্ট দাঙি ধৰিছিলে ফাৰ্ষ্ট ইন কলকাতা ছেশ্যন 1906 তো হু ৱাজ অফিচিয়েলি কোনে ডিমাণ্ড কৰিছিলে স্বৰাজৰ দাদাভাই নৌৰোজী চ' এই ফ'ৰ্থ লাইনৰ পৰা এই লাইনটো বেছি ইম্পৰ্টেণ্ট হয় আৰু বাকী এটা লাইনো ইম্পৰ্টেণ্ট হয় বাট ফ'ৰ্থ লাইনটো বেছি ইম্পৰ্টেণ্ট হয় নেক্সট চোৱা তোমালোকে নেক্সট হয়তো বহুতকেইটা কুৱেশ্যনছ আছে তো আমি গোটেইকেইটা পঢ়ি কভাৰ কৰি ল'লোঁ হয় চ' এতিয়া সময় আহিছে কুৱেশ্যনছবিলাক তো এইবিলাক থিয়ৰী আছিলে থিয়ৰীবিলাক পঢ়াৰ পিছত তোমালোকৰ মনত থাকি যাব চ' তাৰ ভিতৰত ইম্পৰ্টেণ্ট আহিব যিবিলাক হৈছে তোমালোকৰ কুৱেশ্যনছবিলাক চ' মই কুৱেশ্যনছ বনাই লৈ আছোঁ ব'লা সেইবিলাক কুৱেশ্যনছ এতিয়া আমি এটা এটাকৈ কৰোঁ চ' তোমালোকৰ লিখি ল'বা কুৱেশ্যনছবিলাক তো ফাৰ্ষ্ট কুৱেশ্যন কি কৈছে হুইচ ফেমাছ মেগাজিন পাব্লিছ দ্য আৰ্টিকল দ্য ৰুইন অফ বেংগাল opposing the partition the Hindu Sanjeevani Kesari and Harijan so ইয়াৰ ভিতৰত সঞ্জীৱনী আছিলে যাৰ বংগাৰ সৰ্বনাশ আছিলে হয় সঞ্জীৱনী আছিলে বংগাৰ সৰ্বনাশ আছিলে মনত থাকিব নহয় বংগাৰ সৰ্বনাশ আছিলে এডিটৰ কোন আছিলে সেইখনৰ কৃষ্ণ কুমাৰ মহন্ত What was the name of the national organization from under the Srinivas Banerjee's leadership? National Congress নহয় Bengal's Nationalist Party নহয় Students Parliament আছিলে ছাত্ৰ সংগঠন আছিলে When did the students of Ripon College first protest against the partition by walking out of their classes? Option 16 October 1905 এইটো নহয় কাৰণ এদিনা কি হৈছিলে partition implement হৈছিলে 18 July 1905 এইটো কাৰেক্ট হয় সো তোমালোকে চোৱা এইটো কেলে ৰং হয় 20 জুন 1904 কাৰণ পাৰ্টিশ্যনে যদি 5 হৈছে তো 4ত কেনেকৈ হ'ব পাৰে তো দিছ ওৱান ইজ ৰং আৰু 6 ইমানো দূৰলৈকে নহয় অলপ ওচৰা ওচৰি হ'ব সো ইয়াত অলপ এডিটিঙৰ মিষ্টেক হৈছে এইটো 1905 নহয় 1906 হ'ব লাগে সো ইয়াতে মই ক'ৰবাত হয়তো টাইপ কৰিছিলোঁ তোমালোকে ইয়াতে চাব পাৰা অ'কে সো ইয়াত আগত আছে হয়তো ৰিপন কলেজৰ যিখিনি কথা আছে অ'কে সো মই সেইখিনি তোমালোকক দেখাবলৈ চেষ্টা কৰি আছোঁ ইয়াতে সো ৰিপন কলেজ কেতিয়া আছে চোৱা ৰিপন কলেজ আছে 18 জুলাই 1905 অ'কে সো এইটো কাৰেক্টে আছে সো তাত লিখা কোনো ভুল হোৱা নাই অ'কে
বাট এইটো হাউ পচিবল মই তাকে ভাবি আছোঁ আৰু তাতে টাইপিং কৰাত ভুলিছে কাৰণ 16 অক্টোবৰত যদি পাৰ্টিশ্যন হৈছিলে তো ৰিপন কলেজে কেনেকৈ এগেইনষ্ট কৰিলে পাৰ্টিশ্যনৰ এগেইনষ্টত सोचने वाली बात नहीं है करेक्ट ओके यार करेक्ट आंसर तुम्हारे किरा अवस्था है तो कमेंट सेक्शन में कोई दिबा ठीक है which nationalist leader laid down the foundation of federal hall as a symbol of the Bengal unity কোনে অরবিন্দ ঘোষ এই গুটেখিনি লিখা আছে নিলিখাকে মই একো কোৱা নাই ঠিক আছে নেক্সট কি আছে how did Bengals observe the day when the partition was implemented as a national holiday no as a national day of mourning correct by celebrating British rule no by organizing trade fair no what symbolic action did the people of Bengal take to show unity of the day of partition wearing black armbands singing British national song ke lega ba ko eto to bhule gol trying rakhis to their each hands পাৰ্টিশ্যনৰ দিনাখন কি কৰিছে ৰাখি বান্ধিছিলে ওকে বয়কটিং নিউজ পেপাৰ কেলে বয়কট কৰিব নিউজ পেপাৰ বাইহাত অপশ্যন থাকে কিছুমান যিবিলাক এলিমিনেট কৰি তোমালোকে কৰিব পাৰা which song become the anthem of the anti partition movement सारे जहां चाहता नो जनगण मन नो बंदे मातरम राइटेड बाय মনত নাই বাৰু বাট ষ্টিল বন্দে মাতৰম আছিলে গানটো এইখিনি এলিমিনেশ্যন দি পেলাই ৰঘুপতি ৰাজাৰাম काय হ'ব ये व्हाई दिस भाई ऑप्शंस भी काफी ज्यादा उल्टे पुल्टे होते हैं हमेशा What did Aurobindo Ghosh declare as the ensure the Swadeshi movement? Only buying Indian products? सही बात है Complete non-cooperation with the British? No. Only buying Indian products. When was the partition of Bengal annulated? Annulated का मतलब क्या होता है कब उनके यूनाइटेड किया गया था 1911 उसके रेवोल्यूशन की वजह से यूनाइटेड किया गया था मतलब यूनिट किया गया था फिर से एक कर दिया गया था What is the major long-term impact on the partition of Bangla? It is weakened the nationalism movement. It strained the communal harmony. It stilled the rise of mass movements of the independence. Okay. Major long-term impact क्या था basically? ये था basically. It light the rise of the mass movements of the independence. उनको ये पता चल गया था अगर किसी मूवमेंट में ज़्यादा पीपल एक साथ रहते तो उसमें क्या हो सकता है basically? सक्सेस रेट्स काफ़ी ज़्यादा होते हैं basically. Which future movement draw inspiration from the Swadeshi movement initiated during the partition of Bangla? कहाँ से लिया गया था इनिशिएट किया गया था बेसिकली सिविल डिसोनेंट मूवमेंट ये बेसिकली आउट ऑफ सिलेबस क्वेश्चन से छोड़ दो इसे हम अभी नहीं कर सकते इसमें थोड़ा सा कॉन्सेप्चुअल घुसने के बाद ये वाला क्वेश्चन हम कर सकते हैं सो भी आदि फिर से क्वेश्चन से आते हैं इंप्लीमेंट कब किया गया था इसका आंसर तुम लोग मुझे कमेंट सेक्शन में बताओगे देन ओके ये भी बताओगे तुम मुझे कमेंट सेक्शन में काफी आसान बड़ा सवाल है द स्वदेशी मूवमेंट हैज लॉन्च इन रिएक्शन टू पार्टीशन ऑफ बांग्ला के पार्टीशन होने की वजह से क्या था जालियाना बाग के वजह से नहीं किया गया था করা নাছিল ঠিক আছে ও কম্পোজ আমার সোনার বাংলা আমি তোমাকে ভালোবাসি which become बांग्लादेश नेशनल एंथम किसने लिखा था ये वाला सॉन्ग रविंद्रनाथ टैगोर इसके अलावा भी उन्होंने 23 सॉन्ग्स लिखे थे नेशनल के टाइम में जिसमें से सोनार बांग्ला में तुम्हारे भालोबासी बिकम द नेशनल एंथम ऑफ बांग्लादेश इन 1972 ईयर्स भी काफी इंपॉर्टेंट होते हैं तो उनको भी याद रखते जाओ एक साथ व्हाट आर द प्राइमरी स्ट्रेटेजी ऑफ द स्वदेशी मूवमेंट आर्म्ड रेबल नहीं बेसिकली बॉयकॉटिंग ब्रिटिश गुड्स ये बेसिकली प्राइमरी स्ट्रेटेजी थी कि हम क्या करेंगे ब्रिटिश के चीजों को बॉयकॉट करेंगे द फर्स्ट सेशन ऑफ द मुस्लिम लीग वाज हेल्ड इन ढाका क्या हुआ था ढाका हुआ था ये मैंने वहां पे ही लिख दिया है Who was the first president of the All India Muslim League? Nawab Salimullah. याद रखना ये basically. Which college was established as a part of the Swadeshi movement? Hindu college. अगर ये गलत है तो मुझे बता देना ठीक है बट ये तुम लोग डबल क्रॉस चेक कर सकते हो मैं तुम्हें बता देता हूँ Who was the principal of the Bengal National College? गोपाल कृष्ण गोखले नहीं अरविंद घोष उसमें लिखा है नोट्स में लिखा है Who edited the newspaper D Dawn promoted in Swadeshi? Bal Gangadhar Tilak नहीं Surendranath Banerjee Surendranath Banerjee. Which of the following was not a method in the Swadeshi movement? Promoting Indian goods industries सही बात है boycotting British goods सही बात है establish the national school सही बात है ये नहीं था बेसिकली जो था जो नहीं था उसको ही क्लिक कर दो बेसिकली Which of the following is not associated with the Swadeshi movement? Bandit Marthan movement, boycott movement, Khalifat movement, national education movement.
वंदे मातरम मूवमेंट भी हुआ था बेसिकली, तो खलीफात मूवमेंट तो नहीं हुआ था, खिलाफत मूवमेंट जो आसाम में हुआ था वो तो छोड़ दो ऐसे भी. Who among these was not a extremist leader in the Congress? कौन नहीं था बेसिकली extremist leader बेसिकली? बाल गंगाधर तिलक था, अरविंद घोष था, लाला लाजपत राय था, गोपाल कृष्ण गोखले था. एमोंग एक्सट्रीमिस्ट नहीं था बेसिकली, सबसे ज़्यादा इन्वॉल्व कौन नहीं था? अरविंद घोष सबसे ज़्यादा नहीं थे, क्योंकि जो हुआ था ना बेसिकली बाहर इंग्लैंड में हुआ था, उनमें ये 3 बंदे गए थे, ये भाई साहब नहीं गए थे, उससे पता चल गया मुझे. तो तुमको लग रहा होगा মানে তোমালোকৰ লাগি আছে মই कैसे कर सकता মানে মই ইমান জলদি জলদি এইবিলাক প্ৰশ্নটো কেনেকৈ দি আছোঁ. চ' তোমালোকৰ যিবিলাক যদি এই নোটছবিলাক হয় বাৰাবতী এই গোটেইবিলাক নোটছবিলাক যদি তোমালোকে বাৰাবতী কি কৰি থাকা প্ৰেক্টিছ কৰি থকা হয়, তো তোমালোকৰো এই চেপ্টাৰবিলাক কি হৈ যাব, হাততে আহি যাব. যিবিলাক কুৱেশ্যনছ ৰেডি হয় গোটেইবিলাক এই নোটছৰ পৰাই ৰেডি হৈছে. তো এই কুৱেশ্যনবিলাক সেইকাৰণে ইম্পৰ্টেণ্ট হয়. 15 নম্বৰ চোৱা, which industry was founded during the Swadeshi movement? Bengal's chemicals, Tata Steels, Mumbai dyeing. बेसिकली अगर हम तो बेंगल्स केमिकल्स जो उन्होंने किसने किया था, प्रफुल्ल कुमार राय ने किया था. ओके, सो ये वाला क्वेश्चन भी होमवर्क है तुम्हारे लिए, घर से करके लाओगे. ये वाला क्वेश्चन भी मेरे लिए. ओके, सो घर से कौन कौन कर लोगे मैं तुमको दिखाता हूँ. हरे वाले से मतलब সেউজীয়া পেলাই যিবিলাক মই চিন দিছোঁ, হিন্দী ক'ব অলপ চৰি দেই, তো সেউজীয়াবিলাক মই যিবিলাক চিন দিছোঁ তোমালোকে এইকেইটা হোমৱৰ্ক কৰি লৈ আহিবা. হোমৱৰ্ক নহয়, এটলিষ্ট ক্লিক কৰিবা, মানে টিক কৰিবা. তাৰ উপৰিও তোমালোকে যদি এই কোৰ্চবিলাক লোৱা, তো তোমালোকে এপটোত কুৱেশ্যনছবিলাকৰ এনচাৰ লিখি পেলাই মোক দেখাব পাৰা, তাত 1-on-1 কথা পাতিব পাৰা মোৰ লগত. ৱাজ দ্য ফাৰ্ষ্ট পাৰ্চন ৰিফিউজ দ্য, তো এইটো কুৱেশ্যনো কৰিবা, ইজি হয়. এইটো কৰিবা, এইটো কৰিবা, এইটো কৰিবা, এইটো কৰিবা, এইটো কৰিবা. তো এই গোটেইকেইটা কুৱেশ্যনছ তোমালোকৰ হোমৱৰ্ক, ঠিক আছে. চ' এই হোমৱৰ্কখিনি তোমালোকে কৰিবা, এণ্ড দেন টেক মাইণ্ড এপ থাকিব আমাৰ, টেক মাইণ্ড এপত তোমালোকে গৈ পেলাই ইজিলি মোক এই হোমৱৰ্কখিনি শ্ব' কৰিবা. Assertion reason প্ৰশ্ন আছে. The assertion কি আছে? The Swadeshi movement promoted indigenous industries and the national education. True. Assertion true. Reason কি? The British encourages Indians to develop their own industries. আরে ভাই পাগলা, ব্ৰিটিছে এনকাৰেজ কৰিছিলে ইণ্ডিয়ানছ সকলক? নহয়. So assertion so true হৈ গ'ল. Assertion is true, reason is false. So C হ'ব correct answer. Assertion কি আছে? The Swadeshi movement failed to achieve immediate independence of the India. এইটোতো ঠিকে আছে বাৰু. The movement lacked strong leadership and the organizational structure. No, basically. True and false is that the partition of Bengal was introduced to improve administration. No. It is official. Okay, officially to administration improve koriba kane, so it is true. Swadeshi movement was conflicted only in Bengal. False. All India is left. The Muslim League was formed in 1906 in Dhaka. सही बात है. Anti-Socialist Sarkari was formed to promote the British policies. No. Rabindranath Tagore refused the cane after Jallianwala Bagh में. ये बात सही है. ये बात तुमको सेकंड वाले चैप्टर, डी नंबर चैप्टर এইটো কথা তোমালোকে জানিবলৈ পাবা. The British immediately rigged the partition of Bangla due to their protest. নহয়, immediately নহয়, 7 year পিছত. তো মেজ দা কলম আছে, তো এইটো তোমালোকৰ হোমৱৰ্ক. তাৰে মই এটা মিলাই দেখা পাইছোঁ. পাৰ্টিশ্যন অফ বাংলা কি আছে, যাৰ ফলত কি হৈছিলে, স্বদেশী মুভমেণ্ট হৈছিলে জানো? নহয়. চৰি. তো পাৰ্টিশ্যন অফ বাংলা ইমান চনত হৈছিলে, ঠিকে আছে. মুছলিম লীগ ফৰ্মেশ্যন কি হৈছিলে, ঢাকাৰ হৈছিলে. ফাৰ্ষ্ট বয়কট মুভমেণ্ট স্বদেশী মুভমেণ্ট, তো এইটো চিধা হৈ আছে, তো মিলি আছে, ঠিক আছে. এইখিনি টেনশ্যন ল'ব নালাগে. চ' এইটো PYQ হয়, তোমালোকে চাই ল'ব পাৰা. 2014 চনৰ এইটো প্ৰশ্ন আছিলে, যাৰ এনচাৰটো কি হ'ব? কোনে কৈছিলে? হাৰ্বাৰ্ট ৰিজলে কৈছিলে. এইখিনি মই প্ৰশ্নটো বুজাই দিছোঁ, ঠিক আছে, চাই ল'ব পাৰা. আৰু কি আছে? Which of the following decisions were announced in the royal parliament Delhi in 12 October 1906? এই গোটেইকেইটাই কোৱা হৈছিলে তাত, ঠিক আছে. চোৱা ইয়াত লিখা আছে, লাষ্ট পেৰাগ্ৰাফটো যদি তোমালোকে চোৱা, চোৱা এই 3টা লাইন যে আছে হয়, এই 3টা লাইন তাৰে ৰিলেটেড প্ৰশ্ন আহিছে তাৰ পৰা. So long questions of 4 mark কি আছে? Contribution আছে স্বদেশী মুভমেন্টৰ, কি আছে? Contributions আছে. So ইয়াত মই contributions লিখা আছে, তাৰ পৰা তোমালোকে যিকোনো 4টা contribution লিখি দিব পাৰা. যদি সহজ সৰু contributions লাগে, সেই contributionৰ পৰা 4টা contributions লিখি দিব পাৰা, কোনো কথা নাই. So at the last समय गया है आपसे विदा लेने का. So first chapter যিটো one shot হয় তোমালোকৰ,
Partition of Bangla সেইটো পাই যাবা মানে এটা আজি কমপ্লিট হৈ গল তাৰ ওপৰত তোমালোকে যদি এনেদৰে চেপ্টাৰ বিলাক পঢ়িব পাৰা আৰু আগতীয়াকৈ যদি এই চেপ্টাৰ বিলাক শিকিব পাৰা সো তোমালোকে কি কৰিব পাৰা আমাৰ এই কোৰ্সটো তোমালোকে ল'ব পাৰা যাৰ প্ৰাইসটো হৈছে মাত্ৰ 1449 আৰু 149 তো 149 দিলে তোমালোকে কি পাবা এপ্ৰিল মান এন্ড মে মাহৰ মানে তোমালোকৰ যিটো ইউনিট টেষ্ট এক্সাম হ'ব তো ফাৰ্স্ট ইউনিট টেষ্টৰ কাৰণে তোমালোকে মোৰ পৰা সোশ্যাল সায়েন্স পঢ়িব পাৰা জাস্ট 149 আৰু এছএলসি কমপ্লিট পঢ়িবৰ কাৰণে 499 দিব পাৰিবা মানে তোমালোকৰ এছএলসি মানে মেট্ৰিক এক্সাম হোৱালৈ তোমালোকৰ সোশ্যাল সায়েন্সৰ গোটেইখিনি মাথা বিষ কোনে ল'ব মই ল'ম সোশ্যাল সায়েন্সৰ এতিয়ালৈকে এটা দুখিত কথা আছামিজ মিডিয়ামৰ মোৰ ষ্টুডেন্ট কেইটাই জয়েন কৰিছে জানা 0টাই জয়েন কৰিছে 50 প্লাস ষ্টুডেন্টস বিলাকে ভাল কমেন্ট দিছে বাট কোনেও মোৰ এই কোৰ্সটো জয়েন কৰা নাই তোমালোকে হয়তো ঘৰৰ ওচৰৰ কোচিং চেণ্টাৰ বিলাকত কৰিব পাৰা তাত মোৰ কোনো অসুবিধা নাই ঠিক আছে বাট ষ্টিল 500 rupees তোমালোকক যদি এনে ধৰণৰ সোশ্যাল সায়েন্স এতিয়া মই এটা সীমিত নহয় এটো ইউটিউবত আপলোড কৰা হৈছে জাস্ট এই চেপ্টাৰ বিলাক ওকে বাট তোমালোকৰ সুবিধাৰ কাৰণে আমি কি কৰিম মাইন্ড মেপ সিৰিজ থাকিব ওকে ৰিভিজন সিৰিজ থাকিব ৰিভিজনত মই তোমালোকৰ 30 মিনিটছৰ এটা চেপ্টাৰ 15 মিনিটছৰ এটা চেপ্টাৰ কমপ্লিট কৰাবৰ চেষ্টা কৰিম যাতে তোমালোকৰ সুবিধা হয় পেইড কন্টেন্ট থাকিব 499 তোমালোকৰ মেট্ৰিকৰ কাৰণে 149 দি পেলাই তোমালোকে ল'ব পাৰা সো নাম্বাৰটো তোমালোকক যদি লাগে ঠিক আছে তো মই মোৰ নাম্বাৰটো ইয়াতে লিখি দিছো সো তোমালোকে এই নাম্বাৰটো পৰা কি কৰিব পাৰা কন্টাক্ট কৰিব পাৰা মোৰ নাম্বাৰটো মই ইয়াত লিখি দিছো ঠিক আছে সো এই মোৰ নাম্বাৰটো যদি তোমালোকে কন্টাক্ট কৰা সো মই তোমালোকক কি কৰি যাম আমাৰ গ্ৰুপ বিলাকত বা এপ বিলাকত কানেক্ট কৰি গৈ থাকিম নাম্বাৰ লিখিব চেষ্টা কৰি আছো বাট নাম্বাৰ লিখা যোৱা নাই কেলে মই বুজি পোৱা নাই দেই বাচ্চা লোক So number is 939470 okay 9394 কেটা হল 1 2 3 4 5 6 7 8 9 10 okay 9394740376 so এইটো নাম্বাৰ হয় so তোমালোকে এইটো নাম্বাৰত কন্টাক্ট কৰিবা যাতে মই তোমালোকক এই পেইডটো এই কোৰ্সটো তোমালোকে যদি জয়েন কৰিব বিচাৰি নাম্বাৰটো তোমালোকে কন্টাক্ট কৰিব পাৰা তাৰ ওপৰত তোমালোকে যদি এই কোৰ্সটো ল'ব মন আছে তেতিয়ালৈকে তোমালোকৰ ডেসক্ৰিপচনত বা পিন কমেন্টত তোমালোকে কন্টেক্সচুৱেল নাম্বাৰবিলাক পাই যাবা তাৰ বাহিৰে তোমালোকে যদি এন্ড লিখে চাই আছে দেন তোমালোকে কি কৰিব পাৰা ইয়াটো কন্টাক্ট কৰিব পাৰা তো ইয়াটো কন্টাক্ট কৰিলে তোমালোকে ইজিলি এইটো কোৰ্সত এনৰোল হৈ যাবা আৰু তাৰ পিছত তোমালোকক টেক মাইন্ড এপত আমি জয়েন কৰাই লম তাত তোমালোকে প্ৰতিটো বস্তুৰ কি কৰিব পাৰিবা ধুনিয়াকে আমিজ লৈ চেপ্টাৰ বিলাক পঢ়িব পাৰিবা সো নাম্বাৰ আছে 9394740376 তাৰ বাহিৰে কমেন্টত থকা নাম্বাৰটো তোমালোকে ইউজ কৰিব পাৰা সো এট লাষ্ট অল দা ষ্টুডেন্টস থ্যাংক ইউ ফৰ জয়নিং দিস সেশনস अगर যদি সেশনটো ভাল লাগিছে লাইক কৰিবা আৰু যদি কিবা এটা ডাউট থাকে বা মই কিবা ভুল কৰিছো সেই ক্ষেত্ৰত কমেন্ট কৰি মোক জনাবা আৰু যদি তোমালোকৰ ভাল লাগিছে দেন প্লিজ এটা ৰেড হাৰ্ট